দলে প্রদ্যুৎ বৰদলৈ ডাঙৰীয়াত কর্তৃত্ব প্রক্ষেপ করেছে। মানে স্বাগতম জানাইছো, লগে ফোন করেছো, স্বাগতম জানাইছো আর আশা করছো যে এই নির্বাচনত প্রদ্যুৎ বৰদলৈ বিপুল ভোটত জয়যুক্ত হব। তার মানে এইটো সবতে আছে, অলপ অলপ আছে, কিছুমান কিছুমান আছে চৰত যাকে যখন মাতা ভৰি করে, খুদৰ ব্যবসায়ী যখন আছে, অসামাজিক কামৰ লগত জড়িত যখন আছে, তেওঁলোক সকলোবোৰ ভয়াত্ত হৈ থাকে। তেওঁলোকে ভয়ত তেওঁলোকে হেৰি বিচাৰে, শক্তি বিচাৰে। গতিকে আছে কিছুমান ব্যক্তি শেল্টাৰ বিচাৰে, শক্তি বিচাৰি তেওঁলোকে কৈছে কিছুমান। নাই নাই, মই সবকে কোৱা নাই। তাৰপিছত আপোনালোকে এইটো চাব যে আমাৰ চৰঞ্চলত, চৰঞ্চলত যেতিয়াই মানে কোৱা হ'ল যে চৰঞ্চলৰ মাতাব্বৰসকলক মানে এই জমিদাৰী প্ৰথাটো নাইকিয়া কৰি বেদখল কৰি থকা বা মাতাব্বৰি কৰি থকা সেইসকলক নিষেধ কৰা এটা ব্যৱস্থা লোৱা হ'ব, সেই সময়তে তেওঁলোকে সাহস পক্ষৰ সহায় বিচাৰি আগবাঢ়ি আহিছে। ভয় খাইছে, ভয় খাইছে। আৰু এনেকুৱা কিছুমান আছে, আপোনালোকে চাওক, যিসকলে মানে অলপ খুটখুৰ আছিলে, খুদৰ ব্যৱসায় কৰি আছিলে, যেতিয়াই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে খুদৰ ব্যৱসায়ীবিলাকক ধৰা আৰম্ভ কৰিছে, তেতিয়াই খুটখুৰবিলাকেও কিছুমান আহি মানে বিজেপিৰ আশ্ৰয় লৈছে।